ভূত প্ৰেটৰ কাহিনীটো আপোনালোকে নিশ্চয় শুনিছে কিন্তু ভূত প্ৰেতৰ অস্তিত্ব সঁচাকৈ আছেনে যেতিয়া আপুনি ৰাতিৰ সময়ত অকলে ক'ৰবাত যোৱা যায় তেতিয়া আপোনাৰ এনেকুৱা লাগেনে আপোনাক কোনোবাই ফ'ল' কৰি আছে আপোনাক কোনোবাই চাই আছে সেই বিষয়ে আজি আপোনালোকক ক'বলৈ গৈ আছোঁ যে ভূত প্ৰেট আচলতে আছেনে নাই গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব বুলি আশা থাকিল নমস্কাৰ মোৰ ইউটিউব চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ক'বলৈ গৈ আছোঁ ভূতৰ বিষয়ে ভূত আচলতে কি আৰু ইয়াৰ বৈজ্ঞানিক ধৰণবোৰ কেনেকুৱা আচলতে ভূত বোলে ক'বলৈ গ'লে ভূত হ'ল মানুহৰ মৃত্যু হোৱাৰ লোকৰ এনেকুৱা এটা এনাৰ্জি যিটো নিজৰ দেহটোক হেৰুৱাৰ পাছতো এই পৃথিৱীত ৰৈ যায় আৰু সিহঁতে সিহঁতৰ নিজৰ আপোনজনক চাহটো বা কিবা এটা আচৰিত ধৰণৰ বডি দেখুৱায় যিসকলে এই সূত্ৰ বিশ্বাস কৰে তেওঁলোকৰ মতে ক'বলৈ গ'লে এইটোৱেই হয় যে তেওঁলোকক কিছুমান আধৰুৱা সপোন কিবা কাম সম্পূৰ্ণ নহয় লগতে মৃত্যু হোৱাৰ পাছতো তেওঁলোকৰ ইচ্ছা আধৰুৱা হৈ থাকে আৰু তেওঁলোকে এতিয়ালৈকে থাকে যেতিয়ালৈকে তেওঁৰ সেই আধৰুৱা ইচ্ছা সম্পূৰ্ণ নহয় তেওঁ সেই নিজৰ ভাল পোৱা বস্তুবোৰৰ ওপৰত আকৰ্ষিত হৈ থাকে লগতে যিকোনো আত্মাৰ এজন মানুহৰ শৰীৰতো প্ৰৱেশ কৰিব পাৰে দ্য এটা মুভিজ একটা পুতলা দেখিছিলে নিশ্চয় যার নাম আছে হেনাবালা আর উল্লেখ করবল কথা এইটাই যে আজি ই এটা বন্ধ কথা আবদ্ধ আছে আৰু এই পুতলাটা পৃথিবীর আটাইত অভিহত্য বস্তুর ভিতর এটা বলে কব পাৰি ইংরাজি So, you were once a Bloomfield cop. Did you believe in this kind of stuff back then? I believed in, I did a lot of astrology back then. And then, when I met my wife, who was daughter the daughter of the Narain, she introduced me to them. And the rest, as I say, is history because I was so intrigued by Ed's stories of the demonic and of ghosts and demons. So Tony, most people might look at this doll and say, Oh, it's just a cute little raggedy hand doll. But that's not quite the case. It's probably the most dangerous artifact that we have here in the museum itself. It's responsible for, uh, we believe, the death of a young man Tarapasot, Even then, I was <laughs> not afraid of death. I was very scared. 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 Teresa Fidago. No My name is Teresa Fidago. I am sorry. I have to send it now. But you open this message. You can't stop reading. As you know, my name is Teresa Fidago. I died 27 years ago. If you don't send this to 20 friends, I will see you by your side, brothers. If you don't really know, then search me up. Teresa Fidago. So send this to 20 friends. A girl, a mortal, and a mom died 20 years ago. মই তাৰ বিষয়ে চাৰ্চ কৰি চালোঁ কিন্তু এইটো সঁচা ঘটনা বুলি ক'ব নোৱাৰি কাৰণ তাই সাতাইছ বছৰ আগতে মৰিছিল আৰু এই ছোৱালীজনীৰ ভইচ ৰেকৰ্ডখিনি এতিয়াই হয় এফালে বিজ্ঞানৰ মতে ক'বলৈ গ'লে ভূত কোনো ঋণাত্মক শক্তি নহয় আনকি ইয়াক অন্ধবিশ্বাস বুলি ক'ব পাৰি কাৰণ এইটো শক্তি যিটো শক্তিৰ কথা আমি সৰুৰে পৰা শুনি আহিছোঁ সেইটো কিন্তু সেই শক্তি আমি কেতিয়াও দেখা পোৱা নাই কিয় কাৰণ ৰাতি যদি আমি কিবা এটা কথা ভবা যায় সেই বস্তু আমাৰ চকুত পৰে আৰু আমি দেখি ভয় খোৱাৰ যায়েই উদাহৰণ হিচাপে আমি যিকোনো এখন ভূতৰ চিনেমাও ল'ব পাৰোঁ চিনেমাখন চোৱাৰ পাছত আমি যদি সেই ঘটনাটো বা দৃশ্যবিলাক ভবা যায় তেতিয়া আমি তেনেকুৱা কিছুমান বস্তুৱে আমাৰ চকুত হঠাৎ পৰে আৰু নোহোৱাও হৈ যায় ইয়াকে আমি ফুট বুলিয়ে কওঁ গতিকে এটা কোনো জীৱন্ত বস্তু নহয় কিন্তু এইটো বিজ্ঞানৰ দৃষ্টিত ভ্ৰম বুলি ক'ব পাৰি